প্ৰেমত সংঘাত আহে দেছুন আৰু মই যে দেখিছো তাকেহে কৈছো গটিকে দেউতাৰ আগত তোৰ প্ৰেম কাহিনী স্বীকাৰ কৰ আৰু তোৰ সপোন কুৱৰৰ লগত বিয়া হৈ গুচি যা মই বহুত চিন্তা কৰি এই সিদ্ধান্ত লৈছো হয়তো আমাৰ কাৰণে এইটোৱে ভাল আপুনি তাত এনে ৰৈ থাকি দেৰি কৰি নাথাকিব মুখখন দেখুৱাই নাথাকিলে কামো নহয় নহয় তথাপিও তৰ্ক বিতৰ্ক নকৰিব ইহঁত কিজনী এজনীক লৈ যাবলৈ ক'লে আপুনি নেমানে নহয় নেলাগেহে তই কেনিবা যাওঁ নেকি অ দেউতা কিবা কাম আছিল নেকি থাকবলৈ আহিছা মা মাত নামাতিম কিয় নামাতিমহে তই নুবুজ কিয় তই যিমান বেয়াকৈ ক'লেও দেউতাৰ তহঁতৰ কথা বিশ্বাস নকৰে কিয় নকৰে তাইৰ সেই সহজ সৰল মুখখন দেখি তোমালোকে মনে মনে থাকিব পাৰা মা কিন্তু মই নোৱাৰো বিশ্বাস কৰক মৰমৰ জীয়েকৰ কথা কিন্তু কিমান দিন মা বাহিৰৰ মানুহে আহি যেতিয়া ঘৰখনত কথা শুনাই থৈ যাব তেতিয়া দেখিম নহয় দেউতাই কাৰ কথা বিশ্বাস কৰে এই ছোৱালীজনী মানে ইমান খং নহয় তাই নিজকে কি বুলি ভাবিছে দেউতাৰ হতুৱাই মোক কথা শুনাবলৈ আহে তাই নিশ্চয় দেউতাক পাঠ পঢ়ালে নহ'লেনো দেউতাই তাইৰ ওপৰত একশ্যন লোৱাৰ সলনি ওলোটাই মোকহে ডাঙৰ সৰুৰ জ্ঞান দিয়েনে তই ভাল নকৰিলি বা এতিয়া চাবি মই কি কৰোঁ তই যিমান লুকুৱাবলৈ চেষ্টা কৰিলেও মই সেইটো কেতিয়াও হ'বলৈ নিদিওঁ